নমস্কাৰ মৰমৰ বন্ধুসকল, তোমালোকৰ মৰমৰ চেনেল ভাৰতী এডুকেশ্যন এণ্ড ইনফৰমেশ্যন চেনেল সকলোকে প্ৰথমতে স্বাগতম জনাইছোঁ। আজি মই তোমালোকক ভিডিঅ'টোৰ ওপৰত বেছি ইনফৰমেশ্যন ভিডিঅ' নহয়। আজি ভিডিঅ'টো হৈছে মই কেনেকৈ মানে ইউটিউবৰ ছেটআপটো মানে ইউটিউবত মই কেনেকৈ ভিডিঅ' আপলোড কৰোঁ বা ইউটিউবৰ ভিডিঅ' বনোৱাৰ আগত মই কেনেকুৱা ধৰণৰ সা সামগ্ৰী লাগে মোৰ ইউটিউব ছেটআপটোৰ কাৰণে আজি সেই ছেটআপটো আপোনালোকক দেখাম। তেনেহ'লে বলক ভিডিঅ'টো পলমকৈ আমি আৰম্ভ কৰোঁ। আপোনালোকে দেখি পাইছে এইটো ৰুমতে মই ইউটিউবৰ মোৰ কাম ইউটিউবৰ যিখিনি ভিডিঅ' আছে এই ভিডিঅ'খিনি ইয়াতে কৰোঁ, এই ৰুমটোতে কৰোঁ। আৰু আপোনালোকক দেখাই দিছোঁ এইটো হ'ল মোৰ ষ্টেণ্ড, য'ত মানে মই ভিডিঅ' বনোৱাৰ আগত এই ষ্টেণ্ডটো ব্যৱহাৰ কৰোঁ, যাতে মোবাইলটো ইয়াত থৈ লওঁ, এইখিনি তাত থৈ লওঁ, এইখিনি এই বস্তুটো লগাই দিওঁ, লগাই পেলাই মই ইয়াতে ভিডিঅ'টো মানে মোবাইলটো এটা লগাই লওঁ। তাৰপিছত এখন টুল, এইখন টুলত মই বহি লওঁ, কেতিয়াবা ইয়াতে বহি পেলাই মই ভিডিঅ'ৰ শ্বুটিংবোৰ কৰোঁ। তাৰপিছত কেতিয়াবা বুজাব লগা থাকিলে এই বৰ্ডখনতে মই পঢ়া শুনাৰ ৰিলেটেড কিছুমান ক্লাছ 9-10ৰ যি কুৱেশ্যন থাকে এই কুৱেশ্যনখিনি ইয়াতে বুজাই দিয়াৰ চেষ্টা কৰোঁ। আৰু আপোনালোকে মোৰ ভিডিঅ'ত কেতিয়াবা অলপ দেখা পায় বেলেগ বেলেগ ডিজাইন আহি থাকে যে বেকগ্ৰাউণ্ডত, এইখনৰ গ্ৰীণ স্ক্ৰীণ, আৰু এইখনতে মই মোৰ ভিডিঅ'ৰ যোনবোৰ অলপ বেলেগ তোমালোক বুজাব লগা থকা বস্তু থাকিলে ইয়াতে মই বুজাই দেখাওঁ। তাৰপিছত এইবোৰ হ'ল দুটা টিউবলাইট আছে। এই টিউবলাইট দুটা মই ঘৰতে, যিহেতু আমাৰ দেউতা ইলেক্ট্ৰিচিয়ান হয়, ঘৰতে মানে টিউবলাইট আছিলে, থকাৰ পিছত মই ভাবিলোঁ কি মই অলপ যিহেতু মোৰ ইলেক্ট্ৰিচিয়ান বিষয়ে জানো অলপ চলপ, সেইকাৰণে মই ঘৰতে এইখিনি বস্তু অলপ বনাইছোঁ। ঠিক আছে, লগতে তাৰপিছত আৰু এটা লাইট আছে ইফালে, সেইটো লাইট, এইটো এটা আছে LED লাইট, আৰু এটা আছে LED লাইট, এইটো ইফালে এটা LED আছে। এই লাইটটো বাৰু এতিয়া মই হেৰি কৰি দিছোঁ, কি কয় অফ কৰি থৈছোঁ বাৰু। তাৰপিছত বেলেগ আৰু একো নাই মোৰ এইটো ছেটআপত, এইখিনিয়ে ছেটআপ, এনেকুৱা ধৰণে ছেটআপটো সম্পূৰ্ণ এনেকুৱা। আৰু বহুতে মোক ক'ব এইটো কাৰ ঘৰ, বহুতে মোক ক'ব এইটো কাৰ ঘৰ বা এই ঘৰটো তোৰ নহয়, মোক বহুতে ক'ব আচলতে এইটো ঘৰ মোৰ নহয় দেই, সঁচা কথা, এই ঘৰটো মোৰ নহয়। এই যোনটো ঘৰ দেখা পাইছে এই সম্পূৰ্ণ ঘৰ, এই ঘৰটো মোৰ নহয়। আপুনি দেখা হৈছে এই গোটেই ঘৰটো মোৰ নহয়, এই ঘৰটো হৈছে মোৰ এজন ছাৰক মই কোৱা আছে যে ছাৰ আপোনাৰ ৰুমটো মোক দিয়ক ভিডিঅ' চিডিঅ' বনাবৰ কাৰণে, মানে কি হয় আমাৰ ৰিলেটেড হয় মানুহ, ছাৰ ডক্টৰ হয়, তেওঁ ডক্টৰৰ ঘৰতে মই এই ভিডিঅ'বোৰ বনাই থাকোঁ। আপুনি দেখা হৈছে এইখিনিয়ে মোৰ ছেটআপ, আৰু বেলেগ একো নাই। বাকী এডিটিঙৰ কাৰণে মই কাইন মাষ্টাৰ ব্যৱহাৰ কৰোঁ, আৰু বেলেগ থাম্বনেইল বনাবৰ কাৰণে পিক্সেল এপ আছে। আৰু বাকী যদি কিবা কিবি ইনফৰমেশ্যন ডাটা লাগে নেটৰ পৰা হওক বা ইউটিউবৰ পৰা হওক বা গুগলৰ পৰা, যোনটো ফ্ৰী যোনটো কপিৰাইট ফ্ৰী থাকে, কপিৰাইট ফ্ৰী যোনবোৰ মিউজিক হয় বা ফটোগ্ৰাফ বা ভিডিঅ'গ্ৰাফিক্স, সেইখিনি মই গুগলৰ পৰাই ডাউনলোড কৰোঁ। এনেকৈ কাম কৰি আছোঁ ইউটিউবত, বহুত কষ্ট। আৰু এই ৰুমত এখনো ফেন নাই, ফেন এখন লগাব লাগিব, আৰু ইমান গৰম, পূৰা গৰম হৈ যায়। গৰমৰ মাজতো মই এই ৰুমতে তোমালোকৰ কাৰণে ভিডিঅ'বোৰ শ্বুট কৰোঁ আৰু তোমালোকক প্ৰদান কৰাৰ চেষ্টা কৰোঁ। ঠিক আছে, আৰু যদি ভিডিঅ' চালে ভাল লাগে লাইক কমেণ্ট কৰিব নাপায়। নেক্সট ভিডিঅ'ত পাম, গুড বাই।